এইটো 20 মডেল হয়, সুপ্ৰু হয়, মহেন্দ্ৰ সুপ্ৰু হয়। ৰিফাইন্যান্সত আপুনি 1 লাখ দিলে আহি যাব। 1 লাখ এটো ডিজেলৰ হয়, এটো 19 মডেল, 2019 মডেল হয়। ফিল্টাৰ, ডিজেল ফিল্টাৰ এইবিলাক আমি চেক কৰা মানে হলাই দিম, নতুনকে লগাই দিম, সাৰ্ভিসিং কৰি দিম আৰু মানে পুৰা সাৰ্ভিসিং কৰি পেলে একদম টিপ টপ কৰি দিব। 1 লাখ টকা দিলে এখনো লৈ যাব পাৰিব। পছন্দ কৰিব, আহিব, নিজে পছন্দ কৰি পেলে সব গাড়ী বহুত আছে, নিজে পছন্দ কৰি গাড়ী লৈ যাব। নেক্সট এখন দেখক। নমস্কাৰ, নিউজ মিৰৰ ইউটিউব চেনেলটোৰ সময় দৰ্শকসকলক মই ইফতিকাৰে অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। দৰ্শকসকল, আপোনালোকে দেখিবলৈ পাইছে আমি পুনৰ এবাৰ আহি উপস্থিত এছ কে মটৰ্ছলৈ। ইয়াত আপোনাৰ নতুন নতুন ষ্টক আহিছে আৰু যিসকল আমাৰ পূৰ্বতে ভিডিঅ' চাইছে তেওঁলোকেতো গম পাই যে ৰিফাইনেন্স, এক্সচেঞ্জ সকলো সুবিধাত হৈ যায়। কিন্তু যিসকল দৰ্শক আমাৰ নতুন আহিছে তেওঁলোকক আমি দাদাৰ লগত কথা পাতিম যে ইয়াতে ৰিফাইনেন্স, এক্সচেঞ্জ সকলো সুবিধা আছেনে নাই, সকলো সবিশেষ জনাম। পলম নকৰি আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এতিয়া আমাৰ লগত আছে এছ কে মটৰ্ছৰ স্বত্বাধিকাৰী সাকিনুদা। সৰ্বপ্ৰথম নমস্কাৰ, ভালে আছে? নমস্কাৰ। হয়, যিসকল দৰ্শক আমাৰ পুৰণা আছে তেওঁলোকে আপোনাক চিনি পায় আৰু আপোনালোকৰ ভিডিঅ' চাইছে। তো যিসকল দৰ্শক ইয়াত নতুন আহিছে তেওঁলোকে আপোনালোকৰ ডিলাৰখনৰ এড্ৰেছটো ধুনীয়াকৈ বুজাই দিয়ক। আমাৰ ডিলাৰখন আছে নগাঁও টাউনত, খুটিকুটীয়া। হয়, খুটিকুটীয়া বৰ্তমান নতুনকৈ ট্ৰেভেলাৰ ষ্টেণ্ডখন আমাৰ ডিলাৰৰ সন্মুখতে আছে। হয়, লগতে আছে আপোনাৰ ভাৰত পেট্ৰলিয়াম পাম্প। হয়, এই খুটিকুটীয়া বুলি কয় নগাঁও, তাতে আহিলে হৈ যাব। এছ কে মটৰ বুলি অপজিট চাইড আছে না, পিবিসি ৰ অপজিট চাইড। হয় হয় হয়। ইয়াৰ ওপৰত যদি কিবা অসুবিধা হয় দাদাক ফোন কৰিব, দাদা ধুনীয়াকৈ এড্ৰেছটো বুজাই দিব ন। আৰু যিসকল ধৰক নতুন আহিছে তেওঁলোকক আপোনাৰ ৰিফাইনেন্স আৰু এক্সচেঞ্জৰ বিষয়ে অলপ সবিশেষ জনাই দিয়ক। ৰিফাইনেন্সটো আপোনাৰ জেগা বুজি হয়, আমি ফোনতে কথা পাতি ল'ম কোনটো জেগা হয়, পিছত ফাইনেন্সৰ লগত আমি কথা পাতি লওঁ যে এইটো জেগাত হ'বনে নাই বা কি কথা, চিভিলৰ কথা আহি যায়। এড্ৰেছ এইটো ফোনতে পাতি ল'ম যে কোনটো জেগাৰ পৰা ফোন কৰিছে। বাকীটো আৰু কিছুমান গাড়ী এক্সচেঞ্জো হয়, কিছুমানে গাড়ী দি পেলাই গাড়ী লৈ যায়, সেইটো সুবিধাও আছে। গাড়ীটো চাই পেলাই আমি সেইটো কৰোঁ। আৰু বাকীটো ডাউন পে'মেণ্ট গাড়ী বুজি ডাউন পে'মেণ্ট দিব লাগে। গাড়ী আপুনি চাব পাৰে, বহুত কেইখন গাড়ী আমি দেখিছোঁ ইতিমধ্যে, পুৰা একদম আজি ডিলাৰ ভৰ্তি হৈ আছে, ফুল হৈ আছে। হয় হয়। আমি বেছি সময় পলম নকৰি আহক আমি এখন এখন গাড়ী আৰম্ভ কৰোঁ ন। আজি আমাক প্ৰথমে কোনখন গাড়ী দেখুৱাব? প্ৰথমে এইখনেই দেখুৱাম। এইখন আপোনাৰ এছ ই গ'ল্ড 19ৰ হয়, BS4 গাড়ী হয়। এইটো BS4 হয়, 2,70,000 টকা। 2,70,000 টকা হয়, নেগোচিয়েবল কৰিবনে? যদি আমাৰ ভিডিঅ' চাই পেলাই হৈ যাব, হৈ যাব ন। এখন যদি কাৰোবাক ৰিফাইনেন্সত ল'বলগীয়া হয় কিমান দিব? 1 লাখ টকা দিব লাগিব। 1 লাখ টকা ডাউন পেমেণ্ট কৰিব লাগিব, তাৰপিছত ৰিফাইনেন্স হৈ যাব ন। হয় হয়। কালাৰ এইটো ৰিপেইণ্ট কৰা আছে নেকি? টাচ কৰা আছে, অলপ চলপ অলপ গাড়ী বহুত ধুনীয়া। হয়, নেক্সট গাড়ীখন এইটো 20 মডেল হয়, সুপ্ৰু হয়, মহেন্দ্ৰ সুপ্ৰু হয়। হয়, এইটো 20 মডেল হয়। এখন 370 ৰাখিছো, 3,70,000 টকা ৰাখিছে। নেগোচিয়েবল ইয়াতে হৈ যাব, হৈ যাব। ৰিফাইনেন্সত কিমান ল'ব লাগিব? ৰিফাইনেন্সত আপুনি 1 লাখ দিলে আহি যাব। 1 লাখ টকা দিলে আহি যাব। মানে যিমানবোৰ সৰু গাড়ী আছে বেছিভাগত 1 লাখ টকা দিলে হৈ যাব। হয়। আৰু এইটো 19 মডেল হয়। হয়, এইটো ডিজেলৰ হয়, এইটো 19 মডেল, 2019 মডেল হয়। এইটো অৰিজিনাল পেইণ্টত আছে, পেপাৰ ফুল আপডেট পাব, আমি ফুল আপডেট কৰাই ট্ৰান্সফাৰ কৰাই দিম। মোবিল ফিল্টাৰ, ডিজেল ফিল্টাৰ এইবিলাক আমি চেক কৰা মানে হলাই দিম, নতুনকৈ লগাই দিম, সাৰ্ভিসিং কৰি দিম আৰু মানে পুৰা সাৰ্ভিসিং কৰি পেলাই একদম টিপ টপ কৰি দিব, লগাই দিম। এখন আস্কিংটো কিমান কৰে? এইটো 2,60,000। 2,60,000 টকা আস্কিং ৰাখিছে। ৰিফাইনেন্স হৈ যাব ন? ৰিফাইনেন্স হ'ব। 1 লাখ টকা দিলে এখন গাড়ী লৈ যাব পাৰিব। হয়। আৰু এখন আছে সুপাৰ কেৰি। এখন সুপাৰ কেৰি ডিজেলৰ হয়। এখন 20ৰ মডেল হয়, 2020ৰ মডেল হয়। এইটো 3,80,000 ৰাখিছো। 3,80,000 টকা 1,50,000 টকা দিব লাগিব। 1,50,000 টকা। এইটো টায়াৰ সবকেটে নতুন আছে। হয়। এখন 1,50,000 টকা ৰিফাইনেন্স কৰিব হ'লে দিব লাগিব। অৰিজিনাল পেইণ্টত আছে, বহুত ধুনীয়া গাড়ী হয়। হয়, সিল ইঞ্জিন হয়। হয়, কাগজ পাতি ফুল আপডেট, ফুল আপডেট পাব, আমি ট্ৰান্সফাৰো কৰাই দিম। হয়, কাগজ পাতি আৰু সাৰ্ভিসিঙৰ কোনো চিন্তা নাই, এটা কৰি দিয়া হয়। নেক্সট গাড়ীখন এইটো পেট্ৰলৰ হয়, পেট্ৰলৰ মহেন্দ্ৰ জিতু হয়, জিতু প্লাস জিতু হয়, জিতু প্লাস 2, জিতু প্লাস। এইটো 2,60,000 টকা দি দিম। 2,60,000 টকা আস্কিং ৰাখিছে। নেগোচিয়েবল কৰিব যদি আহে, হৈ যাব, হৈ যাব। আৰু ৰিফাইনেন্স কৰিব হ'লে 1 লাখ টকা। 1 লাখ টকা। আৰু যদি কাৰোবাৰ চিভিল ভাল থাকে তেতিয়া হ'লে আপোনাক অলপ মিলাই দিব ন। সেইটো ফাইনেন্স, সেইটো আহিলেহে গম পাম, ফাইনেন্স চেক কৰি কৈ দিয়ে। হয়, এখন দেখক। এইটো আপোনাৰ 19ৰ হয়, BS4, 2019ৰ হয়। হয়, 19ৰ হয়। এইটো অৰিজিনাল পেইণ্টত আছে। হয়, এইটো বহুত ধুনীয়া গাড়ী। এখন আস্কিং কিমান ৰাখিছে? এইটো 360, 3,60,000 টাকা আস্কিং রাখিছে, নেগোশিয়েবল হৈ যাব। 1 লাখ টাকা দিলে এখন লৈ যাব পাৰিব। হয়, এখন পেট্ৰলৰ হয়। সেম মডেল 20 মডেল এখন পেট্ৰলৰ হয়। হয়, এটো বহুত ধুনিয়া গাড়ী, অৰিজিনাল পেন্টত আছে, সিল ইঞ্জিন আছে, আগফালে ৰেডৱেল টায়াৰ আছে, পিছফালে আপোনাৰ মোটা গুটি নাইলন টায়াৰ আছে, বহুত ধুনিয়া। হয়, এখনৰ দামটো কিমান ৰাখিছে? এটো 4 লাখ 4.5 লাখ টাকা। এখনটো নেগোশিয়েবল হৈ যাব ন? হৈ যাব। আৰু এখনো 1 লাখ টাকা দিলে ৰিফাইন্স হৈ যাব। এখন 1 লাখ টাকা দিলে হৈ যাব। হয়, আপোনাকে পছন্দ কৰিব আহিব, নিজে পছন্দ কৰি পেলে চাওক, গাড়ী বহুত আছে, নিজে পছন্দ কৰি গাড়ী লৈ যাব। নেক্সট এখন দেখক, এটো পেট্ৰলৰ এসি গোল্ড হয়। হয়, পেট্ৰলৰ হয়, 23 ৰ গাড়ী হয় এখন। আৰু এইখন গাড়ীৰ আপোনাৰ টায়াৰখিনি আমি টায়াৰখিনি গুটেকেটা নতুন দিম। হয়, গুটেকেটা 4টা টায়াৰ নতুন দিম আমি। 23 ৰ মডেল হয়, পেপাৰ আপডেট পাব আৰু ট্ৰান্সফাৰ কৰাই দিম। টাৰ্গেটটা চেঞ্জ কৰি দিব 50,000 টাকা। হয়, 3,50,000 টাকা আস্কিং ৰাখিছে, নেগোশিয়েবল হৈ যাব। 1 লাখ টাকা ৰিফাইন্স হৈ যাব। হৈ যাব। হয়, নেক্সট এখন দেখো। নেক্সট গাড়ীখন এটো 19 ৰ হয়, BS4 19 ৰ হয়। এটো টায়ার কেটা নতুন পাব। এটো 2,50,000 টাকা। 2,50,000 টাকা আস্কিং ৰাখিছে, এখনটো সেম 1 লাখ টাকা ৰিফাইন্স হৈ যাব। হৈ যাব। পেপাৰ ফুল আপডেট পাব, ট্ৰান্সফাৰ আমি কৰাই দিম। হয়, ডকুমেন্টৰ কোনো চিন্তা কৰিব নালাগে, যি কোনো গাড়ী লৈ পৰা একদম ফুল ট্ৰান্সফাৰ আপডেট কৰি দিব। হয়, সাৰ্ভিসিংও কৰি দিম আমি, মোবিল সবিল সব হলাই দিম। হয়, নতুনকে আমাৰ ইয়াৰ পৰা লৈ যাওতে আমি সব গাড়ী মোবিল নতুনকে দি দিও। হয়, মোবিল ফিল্টার, ডিজেল ফিল্টার যিখিনি দৰকাৰ হয় যিখিনি প্ৰয়োজনীয় সকলোখিনি কৰি দিয়ে। মানে এখন হ'ল আপোনাৰ টাটা DIX 19 মডেল। 19 মডেল হয়, এখন আছে। এখন টায়ার 2টা নতুন দিয়া হ'ব। হয়, টায়ার অলপ হালকা আছে, টায়ার 2টা নতুন দিয়া হবে। অরিজিনাল পেন্টত আছে, কমপ্লিট অরিজিনাল পেন্টত আছে। হয় অরিজিনাল পেন্টত আছে। হয়, এখন বহুত ধুনিয়া গাড়ি, পেপার আপডেট কৰি ট্ৰান্সফাৰ কৰি দিয়া হবে। 4,20,000 টাকা। 4,20,000 টাকা। হয়, এখন আপোনাৰ ৰিফাইন্স কৰিব হলে কিমান দিব লাগিব? এটো 150 দিলে হৈ যাব। 1,50,000 টাকা। 1.5 লাখ টাকা দিলে এখন পাই যাব। হ্যাঁ, আপোনাৰ সুপাৰ ক্যাৰি ডিজেলৰ আৰু এখন আছে, হেটো 18 মডেল হয়। এটো 2 লাখ, এটো ডিজেলৰ হয়, 18 মডেল। পেপার আপডেট, এটো টায়ার 4টাই ব্র্যান্ড নিউ আছে, মানে নতুনই আছে। হয়, একদম ধুনিয়া আছে গাড়ী। এটো 2,60,000 টাকা দিলে ফাইনান্সৰ সুবিধাও হয়। 2,60,000 টাকা দিলে ফাইনান্স কৰি যাব পাৰিব নি? 1 লাখ টাকা দিলে বাকিটো ফাইনান্স হ'ব। হয়, 1 লাখ টাকা দিলে এখন গাড়ী ফাইনান্স কৰি যাব পাৰিব। হয়, নেক্সট গাড়ী। আৰু লগতে আপোনাৰ টাটা যোদ্ধা আছে, এটো 1700 2023 মডেল হয়। এটো 7,20,000 টাকা দিলে হয় হৈ যাব পাৰিব। 2 লাখ টাকা ডাউন পেমেন্ট দিলে বাকিটো লোন হ'ব। 2 লাখ টাকা ডাউন পেমেন্ট কৰিব লাগিব ন? হয়, গাড়ীখন চাব পাৰিছে, খুবই ধুনীয়া হৈ আছে। হ্যাঁ, খুবই ধুনীয়া, অৰিজিনাল পেইণ্টত আছে, গাড়ী ৰানো নাই। হয়, আৰু এইখন গাড়ী বহুত ধুনীয়া। হয়, পুনৰ হল মহেন্দ্ৰাৰ হয়। হয়, মহেন্দ্ৰা বলেৰো পিকআপ 8 ফুটি হয়। এটো মহেন্দ্ৰা বলেৰো পিকআপ 8 ফুটি হয়। এটো 18 মডেল, 5,70,000 টাকা। 5,70,000 টাকা। এটো টায়ার 2টা নতুন পাব। এখন ৰিফাইন্স কৰিব হলে কিমান দিব লাগিব? 2 লাখ টাকা। বলেৰো ললে 2 লাখ টাকা দিব। 2 লাখ টাকা দিব লাগিব। পিছফালে আৰু এখন আছে আপোনাৰ, এইখনো বলেৰো পিকআপ 19 মডেল, এক্সট্ৰা লং খন হয়। এটো 1.7 BS4 হয়। 1.7 এটো 680 BS 6,80,000 টাকা। হয়, এটো বহুত ধুনিয়া গাড়ী, কম ৰান বেছি হোৱা নাই। এটো 59 নে কিবা 59 মান হৈছে, মাত্ৰ 59,000 ৰানিং হৈছে। এখন আস্কিং কিমান ৰাখিছে? 680। 6,80,000 টাকা আস্কিং ৰাখিছে। 2 লাখ টাকা দিলে এখন ৰিফাইন্স হৈ যাব ন? হয়, এইটো 2 লাখ টাকা দিলে ৰিফাইন্স হৈ যাব। আৰু এখন আছে টাটা Ace গোল্ড 21 মডেল। এইটো আপোনাৰ 21 মডেল হয়। পেপাৰ ফুল আপডেট পাব, ফাইনান্সৰ সুবিধা হ'ব। 3,50,000 টাকা ৰাখিছো। এইটো 3,50,000 টাকা ৰাখিছে। ফাইনান্সত ল'ব হলে ডাউন পেমেন্ট 1 লাখ টাকা দিলে এইটো আহি যাব। ডাউন পেমেন্ট 1 লাখ টাকা কৰিলে এখন লৈ যাব পাৰিব। হয়, আৰু এখন BS3 হয়। এটো 2013 মডেল হয়। 2013 মডেল। এটো কেছত ল'ব লাগিব, ফাইনান্সৰ 13 মডেলটো ফাইনান্সে নহয়। হয়, তে এটো কেছত ল'ব লাগিব। 2,20,000 টাকা হলে আমি ট্রান্সফার কৰাই দিম। 2,20,000 টাকা দিলে এখন গাড়ী লৈ যাব পাৰিব। গাড়ীখন ধুনিয়া আছে। পেপাৰ আপডেট আমি ট্ৰান্সফাৰও কৰাই দিম। কোনো কামটো নাই কিয়া? নাই, একো কাম নাই। একদম পুৰা টিপটপ ৰানিং কন্ডিশনত আছে। হয়, আমি লৈ যাওতে আমি মোবিল ফিল্টার, ডিজেল ফিল্টার সব ফলাই দিয়ে। হয়, এখন দেখো, এখন 2021 মডেল হয়, BS6 এক্সট্রা লং। হয়, 1.7। হয়, 1.7। এটো BS6 এক্সট্রা লং কোন হয়। অরিজিনাল পেইন্টত আছে, সিল কেবিন, সিল ইঞ্জিন। এখন আস্কিং কিমান ৰাখিছে? হ্যাঁ আস্কিং প্রাইস এটো 770 770 নেগোশিয়েবল হই যাব না হই যাব কিবাটা হবো হয় এখন আপনার রিফাইন্স করব হলে কিমান দিব লাগিব এটো 2 লাখ টাকা দিব লাগিব বলেরো ললে 2 লাখ টাকা দিব লাগে হয় এখন আর এটো টাটা ইন্ট্রা হয় টাটা ইন্ট্রা B20 টাটা ইন্ট্রা B20 হয় এটো গাড়িও বহুত কম চলিছে রান বেশি হওয়া নাই রান আপনার 58 মান হয়েছিল নাকি হয় 58 মান হয়েছে রান তো দেখা দিব পারে 58000 হয়েছে মাত্র 58000 রানিং হয়েছে হয় 58000 রান হয়েছে অরিজিনাল পেইন্টত আছে বহুত ধুনিয়া গাড়ি হয় এখন আপনার প্রাইস কি মান রাখিছে এখন আপনার 550000 টাকা 550000 টাকা হয় ফাইনান্সের সুবিধা হয়ে যাব হয় 1.5 লাখ টাকা দিলে বাকিটো লোন লব পারে 1.5 লাখ টাকা দিলে আপনি এখন গাড়ি লৈ যাব পাৰিব তো ইয়াত যিকিখন গাড়ি দেখুৱালো ইয়াৰ উপৰি যদি আপোনাক কিবা গাড়ি লাগে আপুনি পঢ়াই দিব পাৰিব হয় হয় আমাৰ তাত আৰু গাড়ি ষ্টকত আছে ইউদা 1700 লাগিলে আৰু আছে 20 আছে 21 আছে 22 আছে বলেৰো যদি লাগে আপনাৰ বলেৰো আৰু আছে 8 ফুটি 18 আছে 17 আছে 19 আছে 15 BS3 যদি লাগে 15 মডেল আছে আর DI লাগিলে 18 19 20 আছে আর এক্সট্রা লং লাগিলে আর আছে 19 আছে 20 আছে স্টকত আছে সৰু গাড়ি আৰু কেইটামান স্টকত আছে আপুনি ফোনতে যোগাযোগ কৰিলে আমি কৈ দিম কোনটো গাড়ি আছে লাগিলে ফটো দি দিম পছন্দ হলে আমাৰ তাত আহিলে হ'ল নগাঁও আপনার খুটিকুটিয়া হয় নগাঁও টাউন SK Motors SK Motors হয় আপনার যদি ইয়াত জিকেখন গাড়ি দেখাল ইয়ার গাড়ি আপনাকে পছন্দ গাড়িখন পোৱা নাই দাদাক ফোন কৰিব দাদাই প্ৰভাইড কৰিব কাৰণে চেষ্টা কৰিব প্ৰভাইড কৰি দিব হয় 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 আজি লৈ ইমানেই চাই থাকিব নিউজ মিৰৰ ইউটিউব চেনেলটো ধন্যবাদ।